নিশ্চয়কৈ এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজনীতিক দলসমূহে নিৰ্বাচনী প্ৰচাৰ তুংগত তুলিছে তেনে সময়তে আমাৰ লগত আছে কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাঙৰীয়া আমি তেওঁৰ পৰা জানিব বিচাৰিম আচলতে কি ধৰণে প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে বিজেপিয়ে যিহেতু যি দিলীপ শইকীয়াৰ হৈ প্ৰতিটো বিধানসভা সমষ্টিত দিগন্ত কলিতাই প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে প্ৰথমতে জানিব বিচাৰিম যে দিলীপ শইকীয়া ডাঙৰীয়াৰ প্ৰচাৰ অভিযান কি ধৰণে চলিছে চাওক আচলতে নিৰ্বাচনৰ কাৰণে আমি আকৌ বেলেগ ধৰণে প্ৰচাৰ অভিযান কৰিবই নালাগে যোৱা ছটা মাহত আমি দৰং ওদালগুৰি নৱ নি নৱ নৱ নিৰ্বাচ নতুনকৈ গঠিত হোৱা লোকসভা ছেগমেণ্টটোত ভাৰতীয় জনতা পাৰ্টীৰ মন্ত্ৰী বিধায়ক খুব ভালকৈ কাম কৰি আছে একোজন একোজন মন্ত্ৰীৰ আণ্ডাৰত দুজন বিধায়ক আছিল আৰু সেই বিধায়কৰ তল লগত দলৰ কাৰ্যকৰ্তাক প্ৰত্যেকটো এম চি এলিৰ অন্তৰ্গতত আমি জোতা দুআ ছটা মাহ আমি দিনে নিশাই কাম কৰিছোঁ আমাৰ যি ৰিহাৰ্চেল আছিল যি প্ৰেক্টিচ আছিল হৈ গ'ল এতিয়া খালী জাষ্ট অফিচিয়েলি গ'লটো দিব লাগে আৰু দিলীপ শইকীয়া ডাঙৰে অফিচিয়েল গ'ল দিব ছাব্বিছ তাৰিখে আমাৰ নিৰ্বাচন আছে আৰু সাত জুনত আমাৰ ফলাফল হ'ব যোৱাবাৰতকৈ বহুত বেছি ভোটত আমি জিকিম আমাৰ আশা আছে আৰু সমগ্ৰ আমাৰ বিশেষকৈ দৰং ওদালগুৰি যি ছেগমেণ্ট আছে গোটেইকেইটা সমষ্টিত খালী এটা সমষ্টিক বাদ দি সেইটো সমষ্টি হ'ল দলগাঁও সেইটোক আমি নোৱাৰোঁ বাকী সকলো সমষ্টিতে মিনিমাম পঞ্চাছ হাজাৰকৈ প্ৰায় সমষ্টিতে লিড ল'ম দেখিবলৈ ৰাজ্যত এতিয়া কংগ্ৰেছৰ বিধায়কসকলে কিন্তু পদত্যাগ কৰা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ কি ধৰ কি ক'ব এই সন্দৰ্ভতে এতিয়া এতিয়া এই বিষয়লৈ আৰু ক'ব লগা নাই আৰু আমাৰ এতিয়া পুতৌ জন্মিছে কংগ্ৰেছৰ ওপৰত কাৰণ আমি প্ৰথমৰ পৰাই কৈছিল যে কংগ্ৰেছ মুক্ত এখন অসম আৰু গৈ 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 প্ৰায় বিধায়ক শূন্য হ'ল এতিয়া কালি মুখ্যমন্ত্ৰীয়ে কৈছে বোলে ভূপেন বৰা ডাঙৰীয়াও বোলে ইচ্ছা যদি আজি বিধানসভা নিৰ্বাচন হ'লে ভূপেন বৰা ডাঙৰীয়াইও যোগদান কৰিলে কংগ্ৰেছৰ বিধায়কসকল মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি হিমন্ত বিশ্ব আৰম্ভ কৰি কংগ্ৰেছৰ পৰা বিজেপিত জইন কৰিব লাগে কিয় নাহিব কাৰণ গোটেই মানুহ গোটেই বিধায়কসকল অন্তৰখন মুখ্যমন্ত্ৰীৰ লগত আগৰ পৰাই আছে খালী তেওঁলোকৰ শৰীৰটোহে কংগ্ৰেছত আছে আৰু মুখ্যমন্ত্ৰীৰ এনেকুৱা এটা সম্পৰ্ক আছে মুখ্যমন্ত্ৰী এনেকুৱা এটা ক্ৰেডিট আছে যে মুখ্যমন্ত্ৰী এনেকুৱা এজন পলিটিচিয়ান হয় যে যিজন মানুহক যিজন মুখ্যমন্ত্ৰী কংগ্ৰেছেও সিমান ভাল পায় বিজেপিও সিমান ভাল পায় এতিয়া আমি কিছুমান মানুহক আনিব নোৱাৰোঁ আজি দলগাঁৱৰ এম এল এটোক আমি আনিব নোৱাৰোঁ এইটো আমাৰ অসুবিধা আছে আজি আমি ধুবুৰীৰ কিছুমানক আনিব নোৱাৰোঁ কিন্তু অসমত থকা অসমীয়া খিলঞ্জীয়া প্ৰত্যেকজন ব্যক্তিয়ে মুখ্যমন্ত্ৰীৰ অন্তৰত আছে আৰু মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে একচেপ্ট এজন এম এল এক বাদ দি এজন কেণ্ডিডেটক বাদ দি বাকী সকলোবিলাক ব্যক্তি আজি মুখ্যমন্ত্ৰীৰ লগত আছে গৌৰৱ গগৈক উপচাৰ কৰি আছোঁ যে এইবাৰ বিজেপিৰ অৱস্থা বেয়া মই গৌৰৱ গগৈৰ সমষ্টি বিশেষকৈ তেওঁৰ দেউতাকৰ সমষ্টিত মই গৈছিলোঁ যোৱা চাৰিটা দিন থাকি আহিছোঁ মানুহৰ দুটা অভিযোগ এটা হ'ল তেওঁ মানুহক চিনি নাপায় চিনি নাপায় তেওঁ কয় দেউতাকৰ কথা চিনি নাপায় দুই নম্বৰ কথা তেওঁ যদি সমষ্টিৰ পৰিসীমা নাজানে সেইকাৰণে গুগল এপ লৈ পেলাই তেওঁ পৰিসীমাত ঘূৰিব লগা হৈছে দ্বিতীয় কথা যোৱা আঢ়ৈটা বছৰে গৌৰৱ গগৈ তিতাবৰ যোৰহাটৰ এজনো কৰ্মীৰ ফোন ৰিচিভ নকৰিলে আৰু মই আজি আপোনাক একদম স্পষ্টতাৰে কৈছোঁ বাকী সমষ্টি আমি নকওঁ তিতাবৰত আমি বিছ হাজাৰ ওপৰ ভোট লিট ল'ম মই নিজে তিতাবৰত আছিলোঁ আকৌ যাম গৌৰৱগৈক কৈছোঁ আপুনি তিতাবৰত আমি বিছ হাজাৰৰ ওপৰৰ ভোট আমি লিডিঙত থাকিম কাৰণ আপোনাৰ পিতৃয়ে তিতাবৰৰ একো কাম নকৰিলে খালী মুখ্যমন্ত্ৰীৰ প্ৰিমিয়াম কাৰ্ডখন তেওঁ খেলিলে আৰু তাতকৈও দুখৰ কথা সেই তিতাবৰত তেওঁলোকৰ ঘৰো নাই ভোটো নাই এতিয়া যোৰহাটৰ ৰাইজ আমাতকৈ বেছি সচেতন আছে মুখ্যমন্ত্ৰীৰ কথা মানুহে তাতে শুনিব কাৰণ মুখ্যমন্ত্ৰীক মানুহে অন্তৰত লৈছে আৰু গৌৰৱৰ যি তিতা তিতা এইবিলাক ফোন ৰিচিভ নকৰা গুগল এপ লৈ ঘূৰা আৰু মানুহক মিছা কথা কোৱা সেইদিন গ'ল অঁ ডাইনেষ্টি পলিটিক্সত গৌৰৱ গগৈ নাম্বাৰ ওৱানত থাকিব প্ৰয়াত তৰুণ গগৈৰ পুত্ৰ সি যে নাম্বাৰ ওৱানে একেবাৰে ভাৰতবৰ্ষত প্ৰধানমন্ত্ৰী মোদী ডাঙৰে সদায় কৈ আছে যে কংগ্ৰেছ মোক ভাৰত হ'বলৈ হ'লে পৰিয়াল মোক ভাৰত হ'ব লাগিব যিটো কংগ্ৰেছে গান্ধীক বিশ্বাস কৰে যিটো কংগ্ৰেছে আজি অসমত গৌৰৱ গগৈৰ পিতৃক বিশ্বাস কৰিছিল সেই পলিটিক্স নচলে সেইটোৱে তেনে মই কৈছোঁ কি যে ডাইনেষ্টি পলিটিক্সত অসমত আৰু ভাৰতবৰ্ষত শাসন প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই একেবাৰে চুৰমাৰ কৰি পেলাইছে বুজি পালে মই কি কৈছোঁ যে কোনো পৰিয়ালকেন্দ্ৰিক ৰাজনীতিত ভাৰতীয় জনতা পাৰ্টীয়ে বিশ্বাস নকৰে ভাৰতীয় জনতা পাৰ্টীয়ে আৰু অসমৰ আৰু ভাৰতবৰ্ষৰ ৰাইজে বিশ্বাস কৰে উন্নয়ন কংগ্ৰেছৰ যিসকল বিধায়ক বা পদত্যাগ কৰিবলগীয়া হৈছে এই পৰিয়ালকেন্দ্ৰিক যি ৰাজনীতিৰ কাৰণে নেকি সেইটোৱে এই কাৰণটোৰ কাৰণে হৈছে বহুত এনেকুৱা ব্যক্তি আছে যে গৌৰৱগড়তকৈও খুব ভাল বা ৰাহুল গান্ধীতকৈও বহুত ভাল কিন্তু তেওঁলোকে যিহেতু ডাইনেষ্টি পলিটিক্সত বিশ্বাস কৰে ওলাই আহিবলৈ বাধ্য হৈছে আৰু সেইটোৱে আজি ফলাফল নিশ্চয়কৈ আছিলে বিধায়ক দিগন্ত কলিতা আৰু ইতিমধ্যে কৈছে যে ৰাজ্য যদি তীব্ৰতৰ হৈ উঠিছে নিৰ্বাচনী প্ৰচাৰ তেনে সময়তে এতিয়া এই ধৰণৰ যি বাকযুদ্ধও আৰম্ভ হৈছে প্ৰতিটো ৰাজনৈতিক দলৰ মাজত